এই মুহূর্তত ছাত্রছাত্রীসকলৰ বাবে আহিছে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। ছাত্রছাত্রীৰ বাবে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে ডাঙৰ পদক্ষেপ। মুকলি কৰা হৈছে সংযুক্ত মেধা আঁচনি আৰু এই আঁচনিৰ অধীনত ছাত্রছাত্রীয়ে প্ৰতি মাহে লাভ কৰিব টকা। স্নাতক মহলাৰ শিক্ষার্থীয়ে প্ৰতি মাহে লাভ কৰিব 300 টকাকৈ আৰু মাহিলী 500 টকাকৈ লাভ কৰিব স্নাতকোত্তৰ ছাত্রছাত্রীয়ে। আৰু গুৰুত্বপূৰ্ণ খবৰ, উচ্চতৰ মাধ্যমিকৰ 60% নম্বৰ প্ৰাপ্ত শিক্ষার্থীয়ে ইয়াৰ বাবে আবেদন কৰিব পাৰে। তেনেদৰে স্নাতক পাঠ্যক্ৰমৰ 60% নম্বৰ পোৱা ছাত্রছাত্রীয়ে ইয়াৰ বাবে আবেদন কৰিব পাৰে আৰু প্ৰতি মাহে লাভ কৰিব ছাত্রছাত্রীয়ে এই ধন। আৰু ছাত্রবৃত্তিৰ বাবে অনলাইন আবেদন আৰম্ভ হ'ব। আবেদন কৰিবৰ বাবে ভিজিট কৰিব ডিৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন assam.in আৰু ইয়াৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব 26 অক্টোবৰৰ পৰা 10 ডিচেম্বৰৰ ভিতৰত ইয়াৰ বাবে আবেদন কৰিব লাগিব। উল্লেখযোগ্য যে শেহতীয়াভাৱে ৰাজ্য চৰকাৰৰ অধীনত কেইবাটাও গুৰুত্বপূৰ্ণ স্কলাৰশ্বিপৰ বাবে জাননি প্ৰকাশ কৰা হৈছে আৰু ইতিমধ্যে আমাৰ চেনেলৰ জৰিয়তে সেই সম্পৰ্কত ভিডিঅ' সম্প্ৰচাৰিত কৰা হৈছে। শিক্ষাৰ লগত জড়িত প্ৰতিটো খবৰ সঠিক সময়ত পাবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।